চক ৰিপুণ বৰাৰ ক্ষেত্ৰত এটা কথা মই তেওঁক বহুত বেছি সমালোচনা এইকাৰণে কৰিব যোৱা নাই, অল ইণ্ডিয়া পাৰ্টিৰ পৰা এজেণ্ট বহিছে, কোনোবা চাথে নেকি নাম মই নাজানো, মই নিজে জানো কংগ্ৰেছৰ পৰা কিমানটা ভোট পাইছোঁ। তেওঁ ৰাইজক কৈ দিছে যে কংগ্ৰেছে ভোট দিয়ে, চবে ৰিপুণ বৰাক ভোট দিছে বুলি। যদি হাইকমাণ্ডেও ৰিপুণ বৰাৰ এগেইনষ্টত ষড়যন্ত্ৰত নামে, তেওঁ সেইটো পাৰ্টিত কেনেকৈ থাকিব পাৰিব? গতিকে মই ক'ত গৈছে, কি কৈছে ৰিপুণ বৰা, কি মানুহ, মই কোনো কমেণ্ট দিব খোজা নাই। কিন্তু প্ৰথম মই পাৰ্টি দেখা পালোঁ য'ত হাইকমাণ্ডেও ৰিপৰ্টিং গলত কৰি দিয়ে, কাৰণ মই নিজে জানো, আজিও আপোনালোকৰ আগত ইনফৰ্মেলি মই ক'ব পাৰোঁ কোনে কোনে কংগ্ৰেছৰ ভোট দিলে। মইতো আগতে কৈছোঁ যে কংগ্ৰেছত বহুত মানুহ আছে মোক বাদ দি চলিব নোৱাৰে, কাৰণ সৰুৰ পৰা একেলগে ডাঙৰ হৈছোঁ। গতিকে সেইটোতো বস্তু নোহোৱা কৰিবৰ কাৰণে আৰু 20 বছৰ লাগিব, যিমানে চেষ্টা নকৰক কিয়। কংগ্ৰেছত মোৰ মানুহ আৰু মই মোৰ লগত তেওঁলোকৰ সম্বন্ধ, এইটো ধৰক 22-23 বছৰ থাকোঁতে স্থাপন হৈছিল, মই 70 বছৰমান নোহোৱালৈকে এইটোতো চলি থাকিব। কিছুমান ৰাজনৈতিক দলে গুৱাহাটী মহানগৰীৰ নিৰ্বাচনক কেন্দ্ৰ কৰি যিধৰণে প্ৰতিশ্ৰুতি দি আছে তাকে দেখি ময়ে আচৰিত হৈছোঁ যে ইমানবিলাক কাম যদি পৌৰ নিগমত থাকি কৰিব পাৰি, তেওঁলোকে পৌৰ নিগমৰ বাজেটখন জানেনে নাই? গুৱাহাটী পৌৰ নিগমৰ যিমান উপাৰ্জন হয় তাতকৈ দৰমহা বেছি দিব লাগে। গতিকে যিকোনো প্ৰতিশ্ৰুতি দিয়াৰ আগতে এটা বাস্তৱিক মূল্যায়ন হোৱা উচিত। বহুত পাৰ্টীয়ে জানে আমিতো হাৰিমেই, গতিকে যি পাৰোঁ তাকে কৈ থৈ গুচি যাওঁ, তেনেকুৱা হ'ব নালাগে। মই এইটোৱে কৈছোঁ, মই সেইবিলাক নকওঁ, কিন্তু আজি মই কাৰোবাৰ পোষ্ট এটা দেখা, মই তৃণমূল কংগ্ৰেছ ভাল বেয়া কি হ'ব মই একো ক'ব খোজা নাই। খালি ৰিপুণ বৰাৰ ক্ষেত্ৰত মই এটাই তেওঁক সহানুভূতি দিওঁ যে কংগ্ৰেছৰ 9-10 জনে ভোট দিয়া নাই, সাথে বোলাজনে কৈ দিছে চবেই ভোট দিছে, গতিকে তেওঁতো মনত দুখ পাবই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।